আজিলৈকে আপোনালোকক একো কথা কোৱাই নাই, কুছ ভি বোলো কুছ ভি মানে একো কোৱা নাই, বাট মা মা হয় না বহুত দুখ লাগে ও গুসা ভি মতলব বহুত জ্যাদা আতা হ্যায় কছো কাকু টার্গেট করে একো কব জানে দে আজি কিন্তু আমার মা গেটক হিসাবে ন এটা কথা মানে মনত সুমাই আছে বহুত বহুত দুখ পাইছো দে বহুত দিনৰ পৰা এই কথা বিলা কুনি আছো কুনি আছো বাট আমি কিমান দিন মানে এদিন দুদিন তিন দিন উঠি পেলাই মই এটা লিখিব দিছিলো আৰু গুনগুনে কি ধুনীয়া লিখিছে গুনু আৰু আজি হ'ল এটা বিশেষকে দিন কি দিন হয় আপোনালোকক অলপ পিছত কৈছো কিন্তু তাৰ আগতে সব আমাৰ দেখা যায় কি ধুনীয়াকে ৰেডি হৈছে একদম ধুনীয়াকে ৰেডি হৈছে আমাৰ গুনু ৰামো ধুনীয়াকে ৰেডি হৈছে বহুত খমৰ আছে বহুত খমৰ আছে ৰাতিপুৱা আমাৰ যাব মানে মই কাপোৰ পিন্ধিলে আৰি পিন্ধিলে নেগা ভাবে কি আমি যাম এইটো টাটা যাব কাৰণে কৰি আছে বহুত ধুনীয়া লাগি আছে কিন্তু এটা বস্তু দিয়া কোট আরে বাপ গুনগুনে কি উৎপাত করে ন তলত আহিবৰ কাৰণে বলা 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 গুনগুনে নিজৰ খানা খাই আছে সৰু সৰু স্নেক্স আপোনালোক সবকে গুড মৰ্নিং আৰু এতিয়া আমি আহিছোঁ সাই বাবা মন্দিৰ মানে তো আজি আপোনালোক যাতে জানে আজি হ'ল কি মাদাৰ্ছ ডে আৰু মই মাদাৰ্ছ ডে সদায় মন্দিৰ একবাৰ আহোঁ ভিজিট কৰোঁ হে কিন্তু ভগৱান নে আমি মা দিয়া না মা সে বৰকাৰ এই দুনিয়া মে কুছ নাই বাট ৰাতিপুৱা যদি মই ৰেডি হৈ আছিলোঁ ৰিকিক মই কৈছোঁ আজি যাব আছে ৰিকি মোক কথা কি বোলে আৰে তুমিতো মা হৈ গৈ হয় ইয়াৰ না মানে বোলে ইয়াৰ মেৰে দিমাগ চি নিকল গয়া আজি আমি ৰাতিপুৱা ৰাতিপুৱা আহিছোঁ সাই বাবা মন্দিৰ বিকজ আমাৰ মা লগত নাই পূজাৰ মাহঁত লগত নাই বাট পূজা নিজে মা হৈ গৈছে তো ভাবিছোঁ এতিয়া একেলগে গৈ পেলাই আমি সকলো মাবিলাকৰ কাৰণে অলপমান মন্দিৰত প্ৰাৰ্থনা কৰি দিওঁ আৰু এটা কথা কওঁ বন্ধুসকল যে কেতিয়াও নিজৰ মাক দুখ নিদিব বিকজ মা এজন এনেকুৱা মানুহ হয় ন যিজনে নিজৰ সুখক দূৰত ৰাখি পেলাই আপোনাৰ সকলো দুখত লগত থাকে মানে তো সেইকাৰণে মাহঁতৰ কাৰণে সদায় প্ৰাৰ্থনা কৰিব গুনু বন্ধুসকল ৰাইট ন সকলো পূজা চূজা ধুনীয়াকৈ কৰি পেলাই আমি বাহিৰত আহি পাইছোঁ আজি মোৰ ভাল আছে কি আজি যেতিয়া আমি আহি পাইছোঁ ইয়াতে আৰ্টি ষ্টাৰ্ট হৈছিলে কি কওঁ হেপি মাদাৰ্ছ ডে এভৰি দ্য মাদাৰ এভৰি মাদাৰ যিমান মায়ে চাই আছে মানে তোমাকো হেপি মাদাৰ্ছ ডে থেংক ইউ আৰু কেতিয়া যে গুনগুনে এনেকুৱা ক'ব হেপি মাদাৰ্ছ বাছ আৰু কেইদিনমান পিছত গুনগুনেও ক'ব হেপি মাদাৰ্ছ ডে তাৰপিছত তোমাৰ কাৰণে ধুনীয়া ধুনীয়া গিফ্ট বনাব গুনগুনে ইম্পৰ্টেণ্ট নে এই মাদাৰ্ছ ডে এক মা কে লিয়ে বহুত ইম্পৰ্টেণ্ট হে ৱো মানে ফিল কৰ পাতি হে ৱো ইটছ এ ডিফৰেণ্ট ফিলিং মই মই বুজাইছো মই জানো কি বস্তু কওক মই কৈছোঁ যেনেকৈ চাওখা যেতিয়া গুনগুনৰ ভোক চোক লাগে ন গুনগুনে কান্দে মই কেতিয়াবা কেতিয়াবা বুজি নাপাওঁ মানে গুনগুনৰ পেটৰ বিষয়ৰ কাৰণে কান্দিছে নে ভোকৰ কাৰণে বাট দেহাজনে একবাৰতে বুজি পায় কেতিয়া তাইৰ বেমাৰ হৈছে কেতিয়া সেইটো নাজানো মানে হামেশা মানা ৰে মই দুসৰ বাৰে বুজে ভগৱান জি তো হে ইটছ এ ভাইব পজিটিভ ভাইব কি আমাক মানে কুছ আচ্ছা কৰণে কে লিয়ে ৱো মিলতা লেকিন মই হামেশা সে মানতি থি কি ভগৱান জো হে না ৱো মা অৰ পাপা হে গুনগুনত যেতিয়া টোপনি আহে ন তেতিয়া মানে টোপনিটো আৰু ৰখাব নোৱাৰি মানে তো সেইকাৰণে বন্ধ কৰি আমি ফটাফট তাৰ পৰা সাই বাবা মন্দিৰৰ পৰা ঘৰ আহি পাই গৈছো আৰু আহিয়ে পূজা একদম পূৰা পাকঘৰত সোমাই গৈছে দুপৰীয়া খানা বনাবৰ কাৰণে খানা বনাবই লাগিব না গুনগুন কি বনাই আছে আজি আজি একদম শর্টকাট গুনগুনের সো খিচড়ি হয়ে গেল এটা আমার কারণে প্লাউ আর অমলেট আর পনিরের সবজি আছে বাহ মুড়ি যেটা ভোগ লাগে না তো দেখা জানে বেলে কোন অভাবে মানে জাস্ট ডাইরেক্ট খানা বানাবো সময় যায় হয় না এনে কা না হয় আরে ভোগ তো লাগে না আর তোমা কেনে কা রখাই থব পারি জাষ্ট খানা চানা বনাই আহিলোঁ এতিয়া কুকাৰৰ চিটি বাকী আছে বাকী হৈ গ'ল খানা আৰু আজি এটা কথা আছে মানে আপোনালোকৰ লগত আমি নৰ্মেলি একো এনেকুৱা কথা নাপাতোৱে নৰ্মেলি আৰু ইমান গুৰুত্বও নিদিওঁ এইচব কথা যেতিয়া আহে বাট আপোনালোক আজিকালি আমাৰ পৰিয়ালৰ নিচিনা হৈ গ'ল ইমান মানে এনেকুৱা হৈ গ'ল না তো সোজা কুছ এক বাত হে যো মন মে চুব ৰহে মানে আজিৰ পৰা নহয় বহুত দিনৰ পৰা মানে
শুনি থাকো বাট কবি কবি ইহা দর্দ হতা ও চিজ কো লেকে তো হেটু ভাবিস আপনার লগত শেয়ার করু। আপনাদের জানে যে আমি আপনার নিজের ফ্যামিলি বলে ভাবো আর লগতে এটু ভাবো যে আমিও আপনার আপন হয় আপনার দাদা বোন নিচনা আপনার লড়া ছলীর নিচনা আর আপনার আগত যদি আমি সকল কথা নক তাহলে কার আগত কম বিকজ আপনার বাইরে তো আমার কোনোয় নাই ন নিজের মনের কথা কবর কারণে আপনার আপন বলে ভাবো বলে আজ এইখানে কথা কব আছো মানে আপনার আর আপনার মাজর কিছুমান মানে মানে নামটো নক একচুয়ালি আজ আমি কাকো কারো নাম নক একচুয়ালি যুন শুনি আছে তাই গম পাবো কোনে কৈছো কিউকি নাম বললে সে কিয়া হতা না লাগেগা কি মানে কিসি কা বদনাম করতে গিয়ে কিয়া নেই কুছ ভি নেই বাস মানে সবকো সমঝানে কে লিয়ে বল রহি হুঁ ইসলিয়ে না কমেন্ট দেখাম না নাম কম না একু কম কথাটো এনেকুৱা যে তাৰপিছত কিছুমান মানুহে কমেণ্ট লিখে যে মানে গুণগুণক ভালকৈ আপোনালোকে নাচায় কথা এইটোৱে হয় যে গুণগুণে খোজকাঢ়িব পৰা নাই আপোনালোকে ভালকৈ নাচায় সেইটোৱে সবেই কৈছে এটা কথা কওঁ চাওক কোনো মাক দেউতাকে এইটো নিবিচাৰে যে নিজৰ ল'ৰা ছোৱালী বেয়া হওক হা আমাৰ সমাজত এটা বস্তু আছে যেতিয়া ল'ৰা ছোৱালীয়ে বদমাচি কৰে তেতিয়া তাহাঁতি কয় যে তোৰ মা দেউতাবিলাক শিকাইছে কোনো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক বেয়া কথা নিশিকায় আৰু কোনো মাক দেউতাকেই নিজৰ ল'ৰা ছোৱালীয়ে এনেকুৱা হওক নাভাবে মানে মই কৈছোঁ যদি গুণগুণে দুই মাহতে খোজকাঢ়িলে নহয় আমাতকৈ সুখী কোনো নহ'ল হয় ঠিক আছে তো সেইকাৰণে যেতিয়া গুণগুণে দেৰিলৈকে খোজকাঢ়া নাই সঁচাই কৈছোঁ আমাতকৈ বেছি টেনশ্যন কাৰো হোৱা নাছিল অলপ উইক হয় ইমান ক্ষীণ হয় মানে বেমাৰ টাইপ কেতিয়াবা দেখা হয় তো আজি মই আপোনালোকৰ এটা খুলি কথা কৈছোঁ যেতিয়া আপোনালোকে এনেকৈ লিখে না আমি কমেণ্ট গোটেইকেইটা সবৰে কমেণ্ট কৰোঁ আমাৰ কথা আপোনালোক লিখি থাকক ভিডিঅ' কথা লিখি থাকক কিমান কয় মোৰ কথা কয় ৰিপুণদাৰ কথা কয় তো বাট হামলোক ইতা ও সব চিজ মেটাৰ নি কৰতে বাট গুণগুণৰ কাৰণে মানে আমি খালি দুই তিনিটাই কৈছোঁ আৰু বহুত হে আছে যে হামলোক ৱৰ্ড আমি বল নাই পাইংগে কুছ কুছ আছে বেয়া লাগে ন জি তো আমি বাচ্চা হে তো মেৰা বাচ্চা হে মুজে তকলিফ হোতা হে তো মই নাই বলুংগি এ সব 1 ইয়াৰ 3 মান্থ তো গুণগুণ 1 ইয়াৰ 3 মান্থত কোনোবা কয় ছোৱালী বহুত খুজকাৰে কোনকালে খুজকাৰে কই কই তো মুজে মেছেজ কৰি ৰহে থে মেৰা 7 মহিনা কা বেটি হে মোৰ ছোৱালীটো ষ্টাৰ্ট কৰি দিছে মোৰ 9 মাহ আছে মোৰ 10 মাহ আছে তো এটা মাক ভাবক এনেকা ক'লে তো গুনগুন কেইদিনমান আগত আমাৰ খোজকাঢ়া ষ্টাৰ্ট কৰিছিলে লাহে ধীৰে কৰিছিলে লাহে লাহে উঠে খোজকাঢ়ে অলপমান বহি যায় তাৰপিছত আকৌ লাহে লাহে উঠে গুনগুন ষ্টেপ চলে তাৰপিছত একদম বন্ধ কৰি দিলোঁ যো মৰজি উসকা বেছা হি হগা সেইটো টাইমতে খোজকাঢ়িব তাৰপিছত কি কওঁ আৰু তো মন মে দুখ লাগতা হ্যাঁ লেকিন মেরা বেটি চলনা শিখ গই রে আপনার সবকে কই আসো মেরে বেটি মে কই কমি নেই হ্যাঁ জুন জুন কইছে পুরা খুশ করব পারে এটা ভিডিওটা এটা দেখাই আসো আপনার লোক কি সালে আপনাকে গম পাই যাব নিজাকে মানে আমি এখানে আজ ভুটে হ্যাপি হয় আপনার আগে এটু কথা শেয়ার করি আসো গুনগুনে গুনগুনে এটু হল আমার কাছে সবটকে ইম্পর্টেন্ট মোমেন্ট এই সব ও মাই গড গুনু গুণগুণে খোজকাঢ়া ক্লিপটো দেখাই পেলাই আজি আমিতো হেপি হয় আৰু মই জানো যে আপোনালোকক আৰু এটা কথা কওঁ এই যিখিনি কথা আমি কৈছো সেইখিনি কিছুমান স্পেচিফিক দুই তিনিজন মানুহৰ কাৰণে কৈছো আপোনালোকৰ কাৰণে নহয় দেই আপোনালোকে আমাক বহুত মৰম দিছে প্লিজ কমেন্ট কৰি থাকিব আৰু আপোনালোকৰ কমেন্ট নাপালে মানে বেয়া লাগে তো মেৰে বচ্চে কো আপোনালোক বহুত প্যাৰ কৰতো খালি দুই তিনিজনৰ কথা বাদ দিওক বাট আপোনালোক ইমান যত লগ পাওঁ আমাক সবেই বহুত মৰম কৰে আৰু স্পেচিয়েলি আমাৰ পৰা বেছি তো গুণগুণক আপোনালোকৰ আশীৰ্বাদ দিয়ে আৰু আপোনালোকৰে গুণগুণ হয় দেই এইটো আমাৰ নহয় খালি আমাৰ এতিয়া নহয় গোটেই অসমৰ আমাৰ গুণগুণ হয় এতিয়া গুণগুণ য'ত যায় চেম আপোনালোকৰ ছোৱালী গুণগুণৰ মা কাম কৰি থাকিব আজি নহয় কালি গুণগুণৰ ভাইটি ভণ্টি আহিলেও কাম কৰি থাকিব নাহিলেও কাম কৰিব এতিয়া
আৰু মনত আমাৰ নিজৰ পৰিয়ালৰ যেতিয়া খং উঠে কৈ দিয়ে না আৰু তাৰ পিছত একো না থাকে মনতে এনেকৈ কৈ দিছো আৰু একো নাই মনত ঠিক আছে মই এটা কেমেৰাটো বন্ধ কৰিছো তুমি পছন্দ ভাইটি ভণ্টি কেতে আইব গুণগুণক চাওক কি পিন্ধিছে প্ৰগ্ৰামটো ষ্টাৰ্ট হ'ব অলপ পিছতে আমি সোনকালে গৈ পাব লাগিব অলৰেডি আমাক 6টা বজাত মাতিছিলে এতিয়া 5:45 হৈ গৈছে এইফালে তো সোনকালে ওলাব লাগে টাটা গুণু টাটা টাটা আৰু আল্টিমেট বেড লাক আমি হঠাৎ ওলাই পেলাই ন এই জায়গাত মানে ৰখিবই লাগিব মানে যেনেকৈ নহওক মানে কেতিয়া যাব নোৱাৰো মানে ৰখিবই লাগিব গুণু টুপনি আহিছে ন গুণু বন্ধুসকল অলপ পিছতে আমি গৈ পামেই আৰু কিন্তু তাৰ আগতে আমি অলপমান ৰখি দিছো বিকজ আমাৰ এজন আৰু বিশিষ্ট ব্যক্তি লগত আহিব তেওঁক লৈ পেলাই আমি যাম মানে গৈ পেলাই যাম জীৱনত তেওঁক লৈ পেলাই কি হ'ল এনেকৈ কিয় চিৰিয়াছ হৈ গৈছে চিৰিয়াছ নহবা জীৱনত চিৰিয়াছ হৈ লাভ নাই লাইফ ইজ চিৰিয়াছ এই যে আমি কৈছিলোঁ বিশিষ্ট ব্যক্তি ছায়া আমাৰ বিশিষ্ট ব্যক্তি আহক আহক বহক বহক সোনকালে বহক বাপৰে পুৰা ৰেডি হৈছে দেই ছায়া ধুনীয়াকে একদম পুৰা বৰ্তমান আমি আহি পাই গৈছো একদম পুৰা ধুনীয়াকে বহি গৈছো আৰু মুকলি বিহু বিৰাট মজা লাগিছে চাওকচোন গছৰ তলত কি ধুনীয়া একদম মাহে পাছত নমস্কাৰ দিদিয়া গুণগুণ নমস্কাৰ দিদিয়া 2 বছৰত বহুত শিকিলো মই একচুৱেলি পাঞ্জাবী হয় অসমীয়া বিয়া হৈছে আৰু 2 বছৰত আরে বাপরে বাপ দাদাটা খুব ভাল পাইছে এতে ডায়লগ আছে এটা জিয়াই যাওক আৰু মজা লৈ যাওক একদম পুরা তো বাকি সবকে ধন্যবাদ দে যেটা আমাক মনোরঞ্জন দেয় বা আমাক কিছু সময়ৰ যদি কথা কবলৈ লয় আপোনালোকে বৰ হব আজি সকলোৰে গীত মাতে ভৰপূৰ এক নিজৰে ফুটি কৰি আছে ফালে গুণু গুণু ইমান ফুটি কৰ গুণু গুণু তাৰপিছত ইয়াতে মুকলি বিহুত বহুত কিছুমান কম্পিটিশ্যন হৈছিলে প্ৰতিযোগিতা হৈছিলে যাৰে ধুনীয়া ধুনীয়া কণমানিহঁতক পুৰস্কাৰ দিয়া আছিল আৰু মোকো এটা সুবিধা দিলে পুৰস্কাৰ দিয়া আছিলে মিউজিক চেয়াৰত বাপৰে বাপ হাঁহিটো বহুত ধুনীয়া হাঁহিটো বহুত ধুনীয়া আপোনাৰ আরে ওয়েলকাম ওয়েলকাম সচাই কব গেলে এটা ছায়ায় মানে আপনার বক্তব্য দিব আর ছায়া তো যেহেতু বকিস্তরে হয় সবে মানে বিরাট ফুর্তি পেয়েছে আর সবে বিরাট প্রাউড ফিল করবে ছায়া একদম পুরো ইয়ারে হয় একটু সব
बुझी पा ना मैं कसुन थैंक यू थैंक यू तुम ओल शिक्षा इन धुनिया के नाचे गुटेक सबे बापरे न देवजित दा सम्पादक बहुत धन्यवाद निमंत्रण जानाइछिले बहुत बहुत भाल लागिछे मिनुस्मिता माति माने सांस्कृतिक सम्पादक बेलतला आंचलिक जातीयतावादी युव छात्र परिषद बेलतला आंचलिक भारप्राप्त सम्पादिकार पोस्ट आज बहुत बहुत धन्यवाद इतने तुम बहुत भाल लगिले ধুনিয়াকে গোটেই ফাংচনটো কমপ্লিট হৈ গ'ল এতিয়া আমি ঘৰৰ ফালে ওলাই দিছো আৰু আমাৰ সকলোৱে আগুৱাব গৈ আছে সাকচন একবাৰ কিন্তু সবে গুণগুণক বিৰাট ভাল পায় গুণগুণক সবে সো ইয়াত আমাৰ সৰু সৰু ভাইটি আছে মজালৰ ফেমিলি একদম পুৰা মানে বিৰাট ভাল লাগিছে মানে কোন ক্লাছত পঢ়া তোমালোকে ক্লাছ 6 তুমি 9 নট তুমিও 9 নট আরে সৰু বাচ্চাটো লগত কি আছে তোমাৰ ক্লাছ 6 ছাৰ তার আইফোন আছে কেনে লগত আছে না সব সব ফোনটো দেখো ইয়াৰ আইফোন আছে কেনে তাক লগত আছে ক্লাছ 9 ৰ বিলাকে দে ভাল লাগিলে লগ পাই ভিডিও বিলাক চাবা আংকা দে ভাল লাগিছে আমাৰ তে বান্ধৱী ভাল লাগিছে